হেল্ল' এভৰিওৱান, কি খবৰ আপোনালোকৰ? গুড মৰ্ণিং গুড মৰ্ণিং, মানে কি কৈছোঁ আৰু মই নিজে গম পোৱা নাই কি কৈছোঁ, কি ওলাইছে মুখৰ পৰা। মানে আজি একদম বিৰাট ভাল লাগি আছে, মনটো খুবেই ভাল লাগি আছে। কি ভাল লাগি আছে, বিৰাট ভাল লাগি আছে মনটো দেই। হৰি, আজি কিমান ভাল লাগি আছে মনটো, মানে আৰু নক'ব আৰু কি কাৰণে ক'ম আৰু। এটা মানে দুই নম্বৰ ষ্টেপটো পাইছে, ফাৰ্ষ্ট ষ্টেপটো হ'ল 1K, ছেকেণ্ড মনিটাইজেশ্যন, এইটো থাৰ্ড ষ্টেপ হ'ব নে? দেখুৱাইছোঁ এতিয়া, নহয় ৰ'বচোন, মানে মনটো কেনেকুৱা লাগিছে আজি, বুকুখন ধপ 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 কৰি আছে। ভাবিছিলোঁ আহিবনে নাহে, আহিবনে নাহে, মানে এনেকৈ ভাবি আছিলোঁ। আজি এপ্লাই কৰা 12 দিনমান হৈছে ন, 12 দিনমান হ'ল, ভাবি আছোঁ দেই। কিছুমানে কয় বোলে মানে ৰিটাৰ্ণ হয়, কিছুমানে কয় নাহে, কিবা কিবি অনেক ধৰণৰ মানে কিবা কিবি কথা শুনি থাকোঁ। কিছুমানৰ চেনেলে ডিমনিটাইজ হৈ গৈছে, সেইটো কাৰণেও মনটো বেয়া লাগি আছে। মানে এনেকুৱা কিছুমান মানে চিন্তাই মোৰটো মানে কিবা কিবি কৰি আছে। তাৰপিছত তথাপিও ভাল খবৰটো মোক ফাইনেলি আহি গ'ল। হেৰি হিচাপে কি লগাই আছে দেখিছে নে, মই এফালে ফূৰ্তি ক'ব নহা আছে, এফালে কি লগাই থৈ দিছে, মানে ফাইনেলি মানে আজি ৰাতিপুৱাই আমাৰ মিষ্টাৰলৈ অফিচৰ পৰা ফোন আহিছে বোলে আপোনাৰ মানুহজনী বোলে একদম পূৰা ভাল খবৰ এটা আছে। ভাল খবৰ মানে কি আৰু, এইটোহে হ'ব লাগিব, কাৰণ এনেকুৱা ভাল খবৰটো ভগৱানে দিয়াই নাই। কিন্তু এইটো ভাল খবৰ দিয়কচোন, অফিচৰ পৰা ফোন আহিছে যেতিয়া, তাৰপিছত পিণ্টু যেতিয়া আহিছে তেতিয়া কৈছে মোক অফিচৰ পৰা ফোন আহিছিলে, নহয় মই এনেকৈ বাহিৰত থাকোঁতে তোমাক মই কোৱাই নাই। এই ভিডিঅ'টো কৰোঁতে মই আপোনালোকক দিছোঁ, মানুহটোলৈ অফিচৰ পৰা ফোন এটা আহিলে, মই সেই মানুহজনীলৈ ফোন কৰিবলৈ থাকিলেই, মানে হেৰি ফোন নাম্বাৰটো দিছিলে পষ্টেলৰ, আৰু ভাবি আছিলোঁ কৰিম কৰিম কৰিম, আহিবনে নাহিব নাহে, কিন্তু ফাইনেলি মানে বস্তুটো আহি গ'ল। আৰু আপোনালোকক অপেক্ষা নকৰাওঁ, সেই বস্তুটো দেখুৱাই দিওঁ, কিমান মনটো ভাল লাগি আছে চাবচোন দেই। আজি মই ফাইনেলি একদম পাই গ'লোঁ পাই গ'লোঁ পাই গ'লোঁ, দেখুৱাওঁ দেখুৱাওঁ নে? অঁ দেখাই দিয়া, দেখুৱাওঁ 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 এইখন লাগিছে। এইখনে মেইন বস্তু, এইখনে একদম পঠিয়াইছে, ক'ৰ পৰা পঠিয়াইছে বাৰু, এইখন গম পোৱা নাই এতিয়ালৈকে, এইবিলাক পঢ়াই নাই, ক'ৰ পৰা পঠিয়াইছে, খোলা খোলা খোলা, আকৰ্ষণ চাই থাকিলে কিটো হ'ব, খোলা, খোলোঁ আৰু ভয়ো লাগে নহয় খুলিবলৈ, এইবিলাক হেৰি দিছে খুলিবলৈ, তাত খুলিবলৈ ব, মই নুখোলোঁ মই নুখোলোঁ, আমাৰ মিষ্টাৰে খুলিব দেই, এইটো ফাইনেলি মই খুলি দিওঁ, কৃষ্ণ খোলক খোলক খোলক, লাহে লাহে খুলিব, কৃষ্ণ কেলে মই হেড খোল, অঁ মই খোলা নাই, তাকে খুলিব দিলোঁ পিছত। মানে এনেকুৱা এটা গুগল পিন আমি চুৰ পাইছিলোঁ হেৰি তাত, হেমন্ত ভাই তাত, আপোনালোকে দেখিছে ইউটিউবাৰ হেমন্ত ভাই, হেমন্ত ভাই গুগল পিন, আমি যিদিনা গৈছিলোঁ মানে সেইদিনা তেওঁ গুগল পিনটো আহিছিল, মানে তেতিয়া চুইছিলোঁ, তেতিয়া মনতে ভাবিছিলোঁ কেতিয়া মোৰ এনেকুৱা এটা গুগল পিন আহিব, মনটো ভাল লাগে, মনটো ভাল লাগিব। আজি এই মুহূৰ্তত গুগল মানে গুগলহে আহিছে, গুগল এডচেন্স পিনটো পাই হেমন্ত ভাইকো বহুত মিছ কৰিছোঁ, বহুত মিছ কৰিছোঁ দেই জীৱনত প্ৰথমবাৰ, আৰু এয়া যে এইটো একদম গুগল পিন অহাৰ একদম আপোনালোকৰ ক্ৰেডিট, মানে আপোনালোকৰ কাৰণেহে হৈছে দেই ইমানখিনি, আপোনালোকলৈ একদম পূৰা ধন্যবাদ, মানে আৰু পূৰা আৰু কি ক'ম, শতকোটি প্ৰণাম, ব্লাৰ কৰি দিম, আপোনালোকক নেদেখোঁ, আমি ব্লাৰ কৰি দিছোঁ দেই, ফাইনেলি আহি গ'ল, নাম্বাৰটো দেখাব নালাগে, এইটো ইউটিউবৰ হেৰিত যায় ন, কি বুলি লিখা আহিছে, অ' ড্ৰিম উইথ লিছা বুলি আহিছেনে, অ' ড্ৰিম উইথ লিছাই আহিব, নাই ভিতৰত একে ঢেৰ কিবা কিবি লিখা হৈ আছে, মনালিছা বৰদলৈ মোৰ নামটো যে, মনালিছা বৰদলৈ আহিছে দেই। সেয়াই আৰু, এইখিনি মই নিজে নিজে চাওঁ আৰু, আপোনালোকক ফাইনেলি দেখুৱাই দিলোঁ মোৰ পিনটো, আজি কি হ'ব খানা, একো নাই নিৰামিষ, আজি এইটো এইটো খানা ৰাতি হ'ব, কাৰণ এতিয়া দুপৰীয়া হ'ল, এতিয়া বজাৰলৈ গৈ কি আনিম, হয় নহয় সময় নাই, এতিয়া আমি নিৰামিষ খাম আৰু তাৰপিছত ৰাতি খাম, কিবা এটা খাম, ফূৰ্তিতে খাম, আৰু আপোনালোকক দেখুৱালোঁ পিনটো, আৰু আপোনালোকক মই বহুত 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 ধন্যবাদ জ্ঞাপন কৰিছোঁ, এইখিনি মানে মই ইমানখিনি যে মানে
পালোগৈ আৰু ইমানখিনি ষ্টেপ উঠিলোঁ সকলোখিনি আপোনালোকৰ ক্ৰেডিট আপোনালোকৰ কাৰণেই হৈছে আৰু এনেদৰে মানে মৰম এটা লগাই দিওঁ তুমি ভিডিঅ'টোত থাকোঁতে ফোন এটা কৰি ধন্যবাদ দিয়া আমাৰ কামাংডু ট্ৰেইনাৰ দীপাংকৰ অঁ আৰু মানে এইখিনি আপোনালোকৰ কাৰণেই হৈছে লোৱা লগাই দিছোঁ ফোন এটা কৰি লওঁ লাউড স্পীকাৰ দিছোঁ হেল্ল' হেল্ল' ভাল খবৰ আহি গ'ল একদম মানে কেনেকুৱা ভাল লাগি আছে আৰু আৰু মানে প্ৰচেছটো তুমি কৰি দিলা ন তোমাক বহুত ধন্যবাদ দিলো দেই এতিয়া ৰখাইছো ভালে থাকা ঘৰত আছা যেতিয়া ভালে থাকা টাটা এতিয়া ফোনটো কৰি ললো কাৰণ এজনে আছিলে আপোনালোকৰ মৰমৰ ইউটিউবাৰ কামাণ্ডু টেনা তেও মানে সকলোখিনি আমাক মানে যিমানখিনি প্ৰচেছ আছে সকলোখিনি তেওঁৱে কৰি দিয়া মোক একদম মনিটাইজেশ্যনৰ পৰা মানে গুগল পে এপ্লাই কৰালৈকে সকলোবিলাক মানে আমাক দীপাংকৰে কৰি দিছে আৰু এইটো অহাৰ কাৰণে মই আপোনালোকক বেছি ধন্যবাদ দিছোঁ কাৰণ আপোনালোকৰ অবিহনেতো মই ইমানখিনি পাবই নোৱাৰিলোঁ হয় আৰু বেছি দীঘলীয়া ভিডিঅ' কৰি নাথাকোঁ মই ফূৰ্তিত ক'ব নোৱাৰা হৈ আছোঁ আৰু আপোনালোকেও মনতে ভাবিছে মই কিমান ফূৰ্তি কৰি আছোঁ ইমানখিনি আপোনালোকে উপলব্ধি কৰিব পাৰিছে আৰু সকলোৰে এনেকুৱা এটা ভাল দিন আহিব মই আশীৰ্বাদ কৰিছোঁ সকলোৱে এনেকৈ কষ্ট কৰি যাওক কষ্টৰ ফল সদায় মিঠা মানে আশাৰ কথা আছে ন আগতে মাহঁতে কয় নহয় ধৈৰ্যৰ ফল মিঠা কয় সেইকাৰণে ধৈৰ্য ধৰক কষ্ট কৰক আপোনালোকে এদিন নহ'লেও এনেকুৱা এটা পিন পাবলৈ সক্ষম হ'ব তেতিয়াহ'লে আজিলৈ আহোঁ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আৰু মোৰ চেনেলত যদি কোনোবাই নতুনকৈ চাইছে প্লিজ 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 চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল ঘণ্টাটো দবাই অল কৰি দিব আৰু এনেদৰে মোক মৰম চেনেলেদি আগুৱাই যোৱাত সহায় কৰক ধন্যবাদ বাই বাই